কথা আপোনাৰ মোৰ বা আমাৰ অসমীয়া সকলৰ কাৰণে ভাল কথা যে আমি বহুতে জানো আজিকালি মানে যিবিলাক বিজনেছ চলিছে স্পেচিয়েলি আমাৰ গুৱাহাটী বা আমাৰ টাউন এৰিয়াখিনিত চালানী বস্তু আমি বহুত বিক্ৰী হয়। আগতেতো খাদ্যত জানিছিলোঁ, এতিয়াতো আমি কাপোৰতো পাইছোঁ। পলি পাট, মিক্স পাট, এইবিলাক পাট পাটৰ কাপোৰৰ নামটো পিছফালে লগাই দিছে, লগাই দি এইবিলাক বেলেগ বেলেগ ঠাইৰ পৰা অহা কাপোৰ আমি ব্যৱহাৰ কৰি আছোঁ। পলি পাট বুলি কোৱাৰ লগে লগে তাতে জানো পাট আছে, নাই সেইটো পিয়'ৰ পলিষ্টাৰ হয়। কিন্তু আমাৰ অসমৰ ট্ৰেডিচনেল যিটো পাটৰ কাপোৰ সেইটোৰ ডিজাইনেৰে বস্তুটো বনোৱা হয় বা সেনেকুৱা কালাৰ দিয়া হয়, কিন্তু অৰিজিনেলি জানো সেয়া পাটৰ কাপোৰ নহয়। কিন্তু আমি বা আপুনি কি হয় কম খৰচতে পাটৰ কাপোৰৰ নিচিনা লুক এটা দিয়ে কাৰণে আমি কিনিছোঁ। আচলতে সেইটো আমাৰ ভুল, কাৰণ আমাৰ সংস্কৃতি আমিয়ে ৰক্ষা কৰিব লাগিব। কিন্তু কিছুমান পৰা এইটো ভাল হৈছে যে কম পইচাতে পাটৰ কাপোৰৰ নিচিনা বস্তু আমি কোৱালিটি নহয় ডিজাইন আমি কিনিব পাৰিছোঁ। যোৱা কেইবছৰমানৰ পৰা বহুত বেছি ট্ৰেণ্ডিঙত আহিছে পলিপাট, মিক্স পাট আৰু বেলেগ এনেকুৱা কাপোৰ আহিছে। আৰু মেখেলা চাদৰৰে নহয় চালানী গামোচা 10 টকা 30 টকা 50 টকা যিবিলাক কিনিব পোৱা যায় সেইবিলাক য'ত মেচিন মেড বাহিৰৰ দেশৰ পৰা আহে, বাহিৰৰ ৰাজ্যৰ পৰা আহে, মেচিন মেডে মেচিনে ডিজাইন বনায়, গতিকে সেইবিলাক বস্তু আমাৰ নিজৰ থলুৱা নহয়। আৰু এতিয়াতো বহুত বেছি ট্ৰেণ্ডিঙত আহিছে অসমীয়া গহনা। মই যেতিয়া কস্মেটিকৰ দোকানত ৰিচেণ্টলি যেতিয়া গৈছোঁ আৰু অসমীয়া গহনাৰ দাম আচলতে অৰিজিনেলি বহুতেও মানে সোণৰ দামৰ নিচিনা নহ'লেও কেঁচা সোণৰ দামটো অলপমান বেছি হয়। কিন্তু আমি যদি কস্মেটিকৰ আমাৰ লোকেল কস্মেটিকৰ দোকানত যাওঁ তাতে বিভিন্ন ধৰণৰ ডিজাইনৰ, ইনফেক্ট তাতকৈ বেছি ভাল ডিজাইনৰ আমি মানে অৰিজিনেল কেঁচা সোণতকৈ বহুত ভাল ডিজাইনৰ আমি দেখিব পাম। গলত পিন্ধা ছেটেই হওক, কাণফুলি হওক, আঙুঠি হওক, খাৰু হওক, বিভিন্ন ধৰণৰ বস্তু উলিয়াই থৈ দিছে। যে আমি কম দামতে ধৰি লওক যিটো বস্তুত আমি 3000-4000 ভৰিব লাগে সেইটো আমি 1000-ৰ ভিতৰতে পাইছোঁ। গতিকে মানুহে তেনেকৈ কিনিব চাব, কিন্তু আমি নাভাবোঁ। কিন্তু কথাটো হয় যে সেইটোৰ অৰিজিনেলিটিটো কিমান, আপোনালোকে যদি ভালকৈ চাই গলপতা এটা অসমীয়া গহনা, সেইটো বস্তু মণিপুৰৰ ফালৰ পৰা আই থিংক আহে, বেলেগ ৰাজ্যৰ পৰা আহে। মই যেতিয়া কিনিব গৈছিলোঁ আজিৰ পৰা এবছৰ আগতে ফাৰ্ষ্ট টাইম মই সেইটো বস্তু কিনিব গৈছোঁ বেলেগৰ কাৰণে, আৰু মই কিনিব যাওঁতে তাতে লিখা আছে মণিপুৰী গোল্ড আছামী গহনা। তো তাতেই গম পায় সেইটো কিমান অসমীয়া। প্ৰথমটো মণিপুৰী গোল্ড বুলি লিখাই আছে, নেক্সটটো আছামী গহনা, দেট ইজ নট আছামিজ, ইটছ কল আছামী গহনা। যিসকলে আছামিজ শব্দটো প্ৰনাউন্স কৰিব নাজানে, যিসকলে অসমীয়া বস্তুক আছামিজ বুলি কয় যে সেইটোও নাজানে, তেওঁসকলে কি কৰিছে, ভাল বিজনেছ কৰিবৰ কাৰণে আমাৰ অসমীয়াসকলক বুৰ্বক বনাই তেওঁলোকৰ গহনা আমাৰ তাত বিক্ৰী কৰি আছে। আৰু আমি কম দাম পাই আমাৰ নিজৰ থলুৱা বস্তুটো এৰি দি আমি কি কৰিছোঁ, সেই মানে বাহিৰৰ ৰাজ্যৰবিলাক আমি আঁকোৱালি লৈছোঁ। এতিয়া এই গোটেইখিনি কথা মই এইকাৰণে আলোচনা কৰিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া এইবাৰ এইটো ক্ষেত্ৰতো বহুত ভালকৈ আগবাঢ়িছে। 2 লাখতকৈ অধিক ব্যৱসায়ী আছে যিসকল আমাৰ ৰাজ্যৰ বাহিৰৰ, কিন্তু বিক্ৰী কৰি আছে আমাৰ অসমীয়া প্ৰডাক্ট যিবিলাক তেওঁলোকে বহিৰাজ্যৰ পৰা আনিছে আৰু আমাৰ তাত কম দামত বিক্ৰী কৰিছে, আৰু আমি সেইটোকে নিজৰ বুলি ভাবি আঁকোৱালি লৈছোঁ। গামোচা, জাপি, শৰাই আমাৰ প্ৰাণ হয়। মই আগতেও কৈছোঁ যে যদি আমি কিতাপ নপঢ়োঁ, ভাষা নাথাকে, সাহিত্য নাথাকে, গতিকে এইবিলাকত অৱদানেই নোৱাৰে, সকলোৱে সমানে আগভাগ ল'ব লাগিব। ঠিক তেনেকৈ এই ক্ষেত্ৰতো এইটোৱে ক'ম যে আমি যদি নিকিনো তেনেহ'লে তেওঁলোকে বিক্ৰী কৰিব কেনেকৈ। আমি নিজকে যদি সুধি চাওঁ, আপোনালোকে নিজে ভাবি চাওকচোন, সেইটো কাম কৰি জানো আমি উচিত কৰিছোঁ। আপোনালোকে নিজৰ অসমীয়া জাতিটোৰ কথা যদি ভাবে তেতিয়াহ'লে হয়তো নিকিনিলোঁ হয় আমি, আপোনাৰ মোৰ নিচিনা মানুহে হয়তো নিকিনিলোঁ হয় এই চালানী যিবিলাক কাপোৰ কানিৰ পৰা হৈ গ'ল, গহনাৰ লগতে হৈ গ'ল। আমাৰ পাজৰ আমি যদি চাওঁ বয়সস্থ তিৰোতাসকলে এতিয়াও বহুত কষ্ট কৰি গামোচা বয়, এতিয়াতো বিহুৰ বতৰ লগাব হৈছে গামোচাবিলাক, বহুত কষ্ট কৰি বয়, কিন্তু সেই অনুপাতে তেওঁলোকে পইচা নাপায়। কাৰণটো কি, চালানী বস্তু আহিছে, চালানী বস্তু 50 টকাত যদি পায় আৰু এই গামোচাখন 100 টকাতনো মানুহে কিয় কিনিব, তেনেকুৱা নিচিনা হৈছে। তাৰেও যিসকলে বুজি পায় অৰিজিনেলিটিটো তেওঁলোকে কিনে, তথাপি উচিত দামটো হয়তো মানে যিসকল শিপিনী বা বোৱনী তেওঁলোকে নাপায়। পাট কাপোৰ, মুগা কাপোৰ কেৱল আমাৰ অসমতেই পোৱা যায়, আৰু আমি অসমৰ পৰাই যদি এইটো বস্তু নোহোৱা কৰি দিওঁ তেতিয়াহ'লে বস্ত্ৰনগৰীত স্পেচিয়েলি যিসকল শিপিনী বা বোৱনী বা যিসকল ব্যৱসায়ী আছে তেওঁলোকে কেনেকৈ চলিব, হয়নে? ঠিক তেনেকৈ অসমীয়া গহনাৰো কথা কওঁ, অসমীয়া গহনাৰ যোৰহাটত অৰিজিনেলিটিটো থাকে, তেওঁলোকে কেনেকৈ চলিব যদি আমি বাহিৰৰ বস্তুক বেছি গুৰুত্ব দিওঁ। গতিকে এইবিলাক কথা আমি আলোচনা কৰিব লাগে, কিন্তু আলোচনা কৰিলে কি হয়, দাম কম কাৰণে আমি বস্তুটোৰ ফালে এট্ৰেক্টেড হওঁ, আমাক টানি লৈ যায় সিফালে। সেইকাৰণে উপায় নাপায় কি কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া, ইয়াৰ ফালে আগবঢ়াইছে এটা ষ্টেপ। আমাৰ অসমখন বচাই ৰাখিবৰ কাৰণে এনেকুৱা ধৰণৰ ষ্টেপবিলাকৰ বহুত বেছি প্ৰয়োজন হৈ আছিলে। ঠিক আছে, আশা কৰোঁ আপোনালোকে সকলোৱে হোলী ভালদৰে চেলিব্ৰেট কৰিলে,
ভিডিওবিলাক যদি চোৱা নাই লিংকবিলাক ডেছক্ৰিপশ্যনত থাকিব, চেক আউট কৰিব। মোৰ আন এটা ব্লগিং চেনেল আছে, তাৰেও লিংক ডেছক্ৰিপশ্যনত থাকিব। ইনষ্টাগ্ৰামৰ লিংকটোও দিয়া আছে, একবাৰ চেক আউট কৰি চাব। আৰু লগ পাইছোঁ আন এটা ভিডিঅ'ত, তেতিয়ালৈ সকলো কুশলে থাকক আৰু ইয়াত চেনেলটো ছাবস্ক্ৰাইব কৰি থাকক। বাই বাই।